হয় ইতিমধ্যে বিজেপি প্ৰাৰ্থী দিগন্ত ঘাটোৱাৰে মনোনয়ন পত্ৰ দাখিল কৰিছে আৰু কালি নিশা কংগ্ৰেছেও জয়ন্ত বৰাক প্ৰাৰ্থী হিচাপে ইতিমধ্যে বিহালীৰ তেওঁৰ নামটো ঘোষণা কৰিছে আৰু ইয়াৰ পিছতে এতিয়া দেখিবলৈ পোৱা গৈছে যে বিৰোধী শিবিৰৰ লগতে বিজেপিটো আচলতে জয়ন্ত বৰাৰ প্ৰাৰ্থিত্বক লৈ আচলতে চৰ্চা চলি আছে আৰু এই মুহূৰ্তত দিগন্ত ঘাটোৱাৰ বিজেপি প্ৰাৰ্থী আমাৰ লগত উপস্থিত আছে মই পোনে পোনে আপোনাৰ কাষলৈ আহিছোঁ আচলতে জয়ন্ত বৰা আপোনালোকৰ একালৰ সতীৰ্থ একেলগে বিজেপিত আপোনালোকে সংগঠনৰ কাম কৰিছিল আজি তেওঁৰ বিৰুদ্ধে কিন্তু আপুনি প্ৰতিবন্ধিতাত নামিব লাগিব কি প্ৰতিক্ৰিয়া হ'ব প্ৰথম আমি ব্যক্তি বিৰোধী নহয় আমি এতিয়া ভাৰতীয় জনতা পাৰ্টী এতিয়া আমাৰ প্ৰাৰ্থিত্ব মোক প্ৰদান কৰিছে গতিকে আমাৰ প্ৰথমতে আমাৰ নেতৃত্ব ধন্যবাদ কৃতজ্ঞতা জনাইছোঁ আৰু বিহালীবাসী ৰাইজক মই অশেষ ধন্যবাদ জনাইছোঁ আশীৰ্বাদ বিচাৰিছোঁ যে অনাগত যি এই উপ নিৰ্বাচন ডেৰটা বছৰৰ কাৰণে হ'বলৈ গৈ আছে তাত দলে প্ৰাৰ্থিত্ব দিছে গতিকে বিহালীবাসী ৰাইজৰ আশীৰ্বাদ বিচাৰিছোঁ যাতে আমি যেনেধৰণে চৰকাৰখনে বা ইয়াত আমাৰ বৰ্তমান সাংসদ ৰবিদত্ত ডাঙৰীয়াই 2001 চনৰ পৰা বিধায়ক হৈছিলে এই সমষ্টি বা তেখেতে প্ৰতিনিধি কৰি পেলাই মন্ত্ৰীও হৈছিলেগৈ যদি যথেষ্টখিনি ইয়াত উন্নয়নমূলক কাম কাজ কৰিছে আৰু চৰকাৰখনে যেনেধৰণে বৰ্তমান কাম কৰিছে বিহালী উন্নয়ন হৈছে ৰাইজ বিহালীৰ লগত মানে আছে গতিকে আজি জয়ন্ত বৰা ডাঙৰ কথা সুধিছে তেখেতে ভাৰতীয় জনতা পাৰ্টীত আছিলে কেইদিননো যোৱা বছৰ প্ৰাৰ্থিত নাপায় নিৰ্দলীয় খেলিলে আমি ছবছৰৰ কাৰণে বহিষ্কাৰ কৰিলোঁ সাংসদ নিৰ্বাচনৰ কেইদিনমান আগত তেখেতে পুনৰ জইন কৰিলে গতিকে আমি ভাবিছিলোঁ যে তেখেত হয় আগতে তেখেত নিজে ভুল স্বীকাৰ কৰিছিলে যে মই ভুল কৰিলোঁ নিৰ্বাচন ইণ্ডিপেণ্ডেণ্ট খেলি পেলাই গতিকে মই পুনৰ দলৰ কাৰণে সেৱা কৰাৰ কাৰণে কাম কৰিবৰ কাৰণে মই আহিম গতিকে মই সুযোগ দিব লাগে তালৈ বিবেচনা কৰি তেওঁ যোগদান কৰিলে আকৌ একেটাকে একে কৰিলে আকৌ আহি পেলাই প্ৰাৰ্থী মানে প্ৰাৰ্থী বিচাৰি পেলাই তেখেতে মানে বিচাৰিছিলে কিন্তু প্ৰাৰ্থিত্ব বিচৰাটো আমাৰ ক'বলগীয়া একো নাই দলৰ সকলো কাৰ্যকৰ্তাই প্ৰাৰ্থিত্ব বিচাৰিব পাৰে কিন্তু আজি প্ৰাৰ্থিত্ব সেই নোপোৱাৰ আগতে ঘোষণা নোহোৱাৰ আগতে তেখেতে গৈ পেলাই আপোনাৰ লগত যোগাযোগ কৰিছে তেখেতে গৈ পেলাই সংযুক্ত মৰ্চাৰ লগত বিভিন্ন তেওঁৰ লগত যোগাযোগ কৰিছে কংগ্ৰেছৰ লগত যোগাযোগ কৰিছে তাৰমানে বিহাৰীবাসী ৰাইজে এটা কথা মানে স্পষ্ট গম পাইছে যে তেখেতসকল মানে ৰাইজৰ সেৱা কৰাৰ কাৰণে নহয় তেওঁ নিজৰ কাৰণে প্ৰাৰ্থিত্বৰ কাৰণেহে তেখেতে মানে ৰাজনীতি কৰিবলৈ আহিছে তাৰমানে গতিকে যিজন ব্যক্তি আজি টিকেট ঘোষণা নোহোৱাৰ আগতে অন্যান্য দলৰ লগত সম্পৰ্ক কৰিছে তেওঁ দলৰ কি আদৰ্শ কৰিব দেশৰ কি সেৱা কৰিব তাৰমানে আজি আমাৰ মাজত আপুনি দেখা পাইছে যে পেনেলত আপোনালোকে দেখিছিলে যে আমাৰ তিনিগৰাকী নাম আছিলে মোৰ নাম আছিলে মোৰ জেনেৰেল ছেক্ৰেটেৰী অসীম কুমাৰ দাসৰ নাম আছিলে সুমন শৰ্মাৰ নাম আছিলে আজি প্ৰাৰ্থিত্ব ঘোষণা হোৱাৰ পিছত আমি একেলগে আজি আজি আছোঁ আজি মোৰ ইলেকশ্যন এজেণ্ট মানে হৈছেগৈ আমাৰ অসীম কুমাৰ দাস নাম তেখেতে মোৰ প্ৰাৰ্থী যিটো আমাৰ এ বি ফৰ্ম টিকেট তেখেতে গুৱাহাটীক মই পঠিয়াইছোঁ অথৰাইজ কৰিব তেখেতে অথৰাইজ সেই টিকেট লৈ আহিছে আৰু ইয়াৰ পিছত সুমন শৰ্মা ডাঙৰে গোটেই সি নিজে দায়িত্ব লৈছে যে মই আপোনাৰ দৃষ্টিত জয়ন্ত বৰা শক্তিশালী প্ৰাৰ্থী হয়নে নহয় মোৰ দৃষ্টিততো নহয় কাৰণ মোৰ দৃষ্টি মই কোৱাতকৈ ৰাইজক সুধিলে আপুনি গম পাব কাৰণ আজি জয়ন্ত বৰাৰ কোনো স্থিতি নাই এজন স্থিতি নোহোৱা মানুহ এজনক এখ মানে এটা ৰাইজে কেনেকৈ বিহালীবাসী ৰাইজে আকলি কেতিয়াও নহয় কাৰণ তেওঁলোকে জানিছে আজি তেওঁ মানে ইয়াত আছে কালিলৈ আকৌ ক'ত যাব মানুহে ক'ত বিচাৰি যাব তাৰমানে কোনটো দলক বিচাৰিব আজি কংগ্ৰেছে মানুহৰ দিশাৰা হৈছে কংগ্ৰেছে মানুহে সন্দেহ হৈছে যিটো জয়ন্ত বৰা নেকি বিজেপিক মানে আজি মানে ধকা দিব পাৰে বিজেপিক আজি এনেধৰণৰ মানে হেৰি কৰাৰ কাৰণে প্ৰত্যাখ্যান কৰি ওলাই যাব পাৰে খালি কংগ্ৰেছে নকৰিব তাৰ কি মানে আছে তাৰমানে জয়ন্ত বৰাই কৈ আছে যে বিজেপিয়ে প্ৰতাৰণা কৰিছে বুলি কৈছে বিজেপি কেনেকৈ প্ৰতাৰণা কৰিছে মই সেইকাৰণে কৈছোঁ যে প্ৰাৰ্থিত্ব বিচাৰলৈকে ঠিক আছিলে প্ৰাৰ্থিত্ব বিচাৰিছে আৰু বহুতে প্ৰাৰ্থিত্ব বিচাৰিছিলে মই কৈছোঁ তিনিজনৰ নাম আৰু দুজনৰ কথা কৈছোঁ তেওঁলোকে প্ৰাৰ্থিত্ব বিচাৰে কিন্তু তেওঁলোকৰ আজি বিজেপিৰ লগত আছে গতিকে বিজেপিয়ে তেনেধৰণৰ কথা নহয় আমাৰ কথা হৈছে যে দল আমাৰ কাৰণে দেশ প্ৰথম দ্বিতীয় হৈছে দল তৃতীয় হৈছে ব্যক্তিয়ে গতিকে আজি দলে মোক প্ৰাৰ্থী দিছে আজি দলৰ সকলো স্তৰৰ কাৰ্যকৰ্তা উৎফুল্লিত হৈছে ইয়াতে কাম কৰিছে গতিকে তেওঁক কেনেকৈ প্ৰতাৰণা কৰা হ'ল প্ৰাৰ্থীত্ব নাপালে মানে তাক প্ৰতাৰণা কৰা হ'ল নেকি তেতিয়াহ'লে বাকী দুজনক তেওঁলোকে কৰ্ম প্ৰতাৰণা কৰা হৈছে তেওঁলোক আজি আমাৰ লগত আছে একেলগে দায়িত্ব লৈছে সুমন শৰ্মা নিজে দায়িত্ব লৈছে যে মই গোটেই সমষ্টিত মই বুলি গোটেই আমাৰ দলেই বা আমাৰ সকলো কাৰ্যকৰ্তা লৈছে তেওঁ প্ৰাৰ্থী কেন্দ্ৰিক যি প্ৰাৰ্থীটো বিচাৰিছিলে তেওঁ কৈছে মই সম্পূৰ্ণ সহযোগ কৰিম অসীম কুমাৰ দাস মই নিজে ইলেকশ্যন এজেণ্ট হৈছে নিজে টিকেট আনিছে গতিকে আমি সেইটোৱে যে প্ৰকৃত কাৰ্যকৰ্তা এতিয়া ইমান দিনৰ পৰা কাৰ্যকৰ্তা হিচাপে কাম কৰিছে আৰু তেওঁলোকে বুজি পাইছে যে আজি দল কেনেকৈ হেৰি হয় গতিকে আজি জয়ন্ত বৰা যি নেকি দুমাহ আগত আহিছে টিকেট নাপায় তেওঁলোকে গৈছে তেওঁতো মানে বিহাৰীবাসী ৰাইজেই মানে বুজি পাইছে যে তেওঁ কেনেধৰণে কি কৰিব গতিকে তেওঁ কৈ আছে যে বিজেপি বহু কৰ্মী বা নেতাই বিষয়ভাৱে যোগদান কৰিব কংগ্ৰেছৰ অচিৰে তিনিদিন সময় দিছে তিনিদিনৰ ভিতৰত তেওঁ কৰাব বুলি কৈছে চাওক
বিজেপি কমে কেতিয়াও না যাও তেও যিখিনি লগত আছিলে এখানে বিজেপি কমে নাছিলে কিছুদিন আগতে তেখেতে যেটা যোগদান কৈছে কে জমা কর্মী তেখেতে লগত তেও লগত যোগদান কৈছে সেইখিনি যা বছৰ নিদিলে খেলিতো আছিলে তেও বিজেপি নহয় এবাৰ আকৌ তেও লগতে আছে আৰু হয়তো যদি তেও কৈছে মই না জানো সমাজ গম পাৰে কি দিয়ে কিন্তু বিজেপি কর্মী কোনো বিজেপি এৰি না যায় প্ৰকৃত বিজেপি কর্মী কেতিয়াও এৰি না যায় তেও তো বিজেপি কর্মী নাছিলে মাত্রে মানে কোথায় আমার সক্রিয় সদস্য কৈছে বিভাগের সক্রিয় সদস্য সাংবিধানিক মতে আমার তিন বছর প্রাইমারি সদস্য হওয়ার পিছন সক্রিয় সদস্যতাটো পায় আপনাদের সুদিব যে বিজেপি সক্রিয় সদস্য আছে নাকি যদি কয় বিজেপি সক্রিয় সদস্য যে সক্রিয় সদস্যের পদ যে আমার আমার আইডেন্টি সেই আইডেন্টি আছে নাকি আপনার সুদিলে গম পাবেন সক্রিয় সদস্য নয় কিন্তু আমি আপনার সুদক আমি দেখাব পারি যুঁজখন সহজ নহব নাকি যথেষ্ট কঠিন হব নাকি খুব কঠিন নয় আজি বিহালীবাসী রাইজ যাকালি যে মনোনয়ন পত্র দাখিল করে যে স্বতঃস্ফূর্তভাবে ওলাই গেছে আর আমার প্রতিটি পঞ্চায়েত আমি বুথে বুথে মিটিং করতে আমি দেখা পাইছো যে রাইজ সকল ওলাই আহিছে গতি আমার যুঁজ নয় আমার যুঁজ আমার নিজের মাজতে এটা হয়ে আছে আমার পঞ্চায়েতে পঞ্চায়েতে যুঁজ হয়েছে আমার বিধায়ক সকলে কয়ে আছে যে আমি আমার পঞ্চায়েত কিমান ভোট বেশি দিব পারো প্রার্থীক আমার বুথবিলাকের মাজে কম্পিটিশন হয়েছে যে আমি প্রতিটি নিজের নিজের বুথে আমি কিমান ভোট আমি হাইয়েস্ট ভোট দিব পারো আমার মাজে কম্পিটিশন আমার মাজে বিজেপির কম্পিটিশন নাই হয় ধন্যবাদ জানাইছো আর আসলে দিগন্ত ঘাটোয়া ইতিমধ্যে নির্বাচনের বাবে মনোনয়ন পত্র দাখিল করলে আর দাখিল করার পিছনে দেখবলে গেছে যে আজিরে পড়া নির্বাচনী প্রচার ব্যস্ত হয়ে পড়ছে আর তার মাজে আসলে আমার কিছু কথা পাতিলে আর ইতিমধ্যে উল্লেখ করেছে যে কংগ্রেসের প্রার্থী জয়ন্ত বরা আসলে শক্তিশালী প্রার্থী নহয় আর কেদিনমানের কারণে দললে আসছিল গতি দলের একো ক্ষতি নহয় আর বিজেপি বিজয় বিহালীত আসলে নিশ্চিত বলে দাবি করেছে আপনি বিচরা বাতর পাব কেবল নিউজ 18 অ্যাপত নিউজ 18 অ্যাপ ডাউনলোড করবলৈ স্ক্যান করক এই কিউআর কোড গুগল প্লে স্টোরতো পাব এই নিউজ 18 অ্যাপ।